দুদিনমান আগৰ পৰা আমি কেটেল স্মাগলিঙৰ এটা কেছ হৈছিলে, এইটোৰ পৰা এইটোত আমি বহুত আসামি ধৰিলোঁ। আসামি ধৰাৰ পিছত আমি যেতিয়া এহেঁতক ষ্টেটমেণ্ট ল'লোঁ, ষ্টেটমেণ্টত আমি গম পালোঁ কি আমাৰ ইয়াতে আমাৰ ইণ্ডিয়াতে কিছুমান মানুহ আছে যেহেঁতে মানে এহেঁতক ফাইনেন্স কৰে, এহেঁতক ফাণ্ডিং কৰে, আৰু ফাণ্ডিং কৰাৰ পিছত এহেঁতে ইয়াৰ পৰা গৰুকেইটা বাংলাদেশ পঠায়। জয়ন্ত কুমাৰ দে, ই মানে এইবিলাক আমাৰ এইবিলাক কাম কৰে, সি ফাইনেন্স কৰে, ফাণ্ডিং কৰে। তাৰপিছত আমি চৰ্চ লগাই আমি কালি তাৰ দোকানত আমি গৈছোঁ, যোৱাৰ পিছত তাক ধৰিলোঁ। তাৰপিছত তাতেই এটা আৰু এটা গৰু বেপাৰী তাতে বহি আছিলে, সিহঁতৰ বাংলাদেশৰ পৰা 20,000 টকা আহিছে বুলি বহি আছিলে। তাৰপিছত তাকো আমি ধৰিলোঁ। একচুৱেলি সিহঁতক আমি বহুতবাৰ সুধিলোঁ জয়ন্ত কুমাৰ দেৱ, কিন্তু সি ভালকৈ আমাক মানে দিয়া নাই ষ্টেটমেণ্টটো। এতিয়া এইকাৰণে আমি 5 দিনৰ কাৰণে ৰিমাণ্ড লৈ গৈ আছোঁ, তাৰপিছতে আমি গম পাম এইটো একচুৱেলি কেনেকুৱা মানে এই ট্ৰান্সফাৰটো হয়, মানি ট্ৰান্সফাৰটো কেনেকুৱা হয়। আমি যেতিয়া যেনেকুৱা আমি গৰু বেপাৰীকেইটাক ধৰিছিলোঁ, এহেঁতে কৈছিলে আমাক কি সোণৰ মানে কাৰবাৰ আছে, কিন্তু এহেঁতে আমাক একো কোৱা নাই। আমি এহেঁতৰ চিডি এনালাইজ কৰিম, আৰু এহেঁতৰ পৰা 2টা মোবাইল পাইছোঁ। এটা মোবাইলত মানে এইটো বাংলাদেশী চিম কাৰ্ড হয়, 2টাই চিম কাৰ্ড, আৰু এইটোতেই মানে বাংলাদেশৰ পৰা এহেঁতে মানে বাংলাদেশীকেইটা এহেঁতক ফোন কৰে, তাক ফোন কৰে। এহেঁতৰ কোৱা মতেতো 2 বছৰ, কিন্তু আমি জানো এইটো বহুত আগৰ পৰা চলি আছে। এই জয়ন্ত কুমাৰ দে 3টা নাম আছে, এটাতো জয়ন্ত কুমাৰ দে সি অফিচিয়েল নেম হয়, তাৰপিছত 2টা, এটা হ'ল দেৱাশিষ আৰু এটা হ'ল বাচ্চু। বাচ্চু সি মানে বাচ্চুৰ নাম মানে প্ৰসিদ্ধ হয় বাংলাদেশ কাউণ্টাৰ পাৰ্টৰ আমাৰ ইণ্ডিয়াৰ যিমান গৰু বেপাৰী আছে তাৰ চবে বাচ্চু ডাকে, বাচ্চু মাতে।